বনৌষধ বাকীসমূহ নটিফিকেশ্যনৰ দৰে পি এন আৰ ডি পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টৰ 1004 পষ্টৰ নটিফিকেশ্যনটো কেঞ্চেল কৰা হ'ল। পষ্টসমূহ আছিলে এছিষ্টেণ্ট বি ডি অ', পঞ্চায়ত ছেক্ৰেটাৰী, জুনিয়ৰ এছিষ্টেণ্ট আৰু টেক্স কালেক্টৰ। যদি আপোনালোকে এই পষ্টসমূহত এপ্লাই কৰিছিলে, বৰ্তমান এই নটিফিকেশ্যনটো কেঞ্চেল কৰা হৈছে। এই পষ্টসমূহ অতি সোনকালে প্ৰকাশ পাব ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যনৰ আণ্ডাৰত। বন্ধুসকল, আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে। আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ এবাৰ লগ পাম। ভিডিঅ'টো সৰ্বে ধন্যবাদ। জয় আই অসম।